টিভিত বহি পেলাই মই এইটো কোৱাটো জানো ভাল নে বেয়া, কিন্তু মই হলেও ক'ব লাগিব যে ইণ্ডিয়ান মিডিয়াই যিটো দেখাইছে সেইটো পৰিস্থিতি নহয়। তাত নহয়, আমাৰ মিডিয়াবিলাকে বহুত হাইপ কৰিলে তাৰ পৰিস্থিতিবিলাক, কিন্তু যিসমূহ মৃতদেহ আমি দেখিছোঁ বা মৃত্যু হৈছে মানুহৰ ক'ভিডত, ক'ভিড হৈছিল এনেকুৱা নহয় যে চব, মই যেতিয়া ক'লো 2020ত যেতিয়া গোটেই পৃথিৱীয়ে ক'ভিডৰ কাৰণে ষ্ট্ৰাগল কৰি আছিল সেইটো সময়ত, কিন্তু চাইনাত ক'ভিড নাছিলেই 2020 আৰু 2021ত চাইনাৰ নাই লাইফ বিৰাট নৰ্মেল আছিল। সেইটো সময়ত পৃথিৱীত লকডাউন আছিল, সব জেগাতে লকডাউন আছিল, মানুহবিলাকে ষ্ট্ৰাগল কৰিছিল, মানে অমিক প্ৰথমতে আহিলে নৰ্মেল ক'ভিড, তাৰপিছত ডেল্টা কিবা কিবি, সেইবিলাকত চাইনাত নাছিলে। কিন্তু যেতিয়া 2022ত যোৱা বছৰ ফেব্ৰুৱাৰীৰ পৰা যিটো হ'ল 3-4 মাহমান চাংঘাইত বা বিভিন্ন জেগাত লকডাউন দিলে, তাৰপিছত তেতিয়াও ইমান বেয়া নাছিলে, কিন্তু এতিয়া জানুৱাৰী ফেব্ৰুৱাৰী মানত আচলতে অকণমান পৰিস্থিতিটো বেয়া হৈছিল। কিন্তু পৰিস্থিতি বেয়া মানে এইটোও নহয় যে মানুহ একদম মৰি একদম হাহাকাৰ অৱস্থা হৈছে, সেনেকুৱা পৰিস্থিতি নাই হোৱা। মোৰ চাংঘাইতে মই যে ধৰোঁ তাত 3 কোটি পপুলেশ্যন, 3 কোটি পপুলেশ্যনত মানুহবিলাক চব আক্ৰমিত হয়, বহুত মানে 80% মানুহ চাগে হৈছেই তাত ক'ভিডত হেৰি, কিন্তু সেইটো ইমান ডেঞ্জাৰাছ নহয়। কাৰোবাৰ ডিঙিৰ বিষ, কাৰোবাৰ জ্বৰ, কাৰোবাৰ হেৰি হৈছে, ঘৰত মানুহবিলাক আছে, 7 ডেইজ কোৱাৰেণ্টাইন কৰিছে, কোনোবাই 14 ডেইজ কোৱাৰেণ্টাইন কৰিছে, তাৰপিছত চব ভাল হৈ গৈছে। কোনোবা 90-95 ইয়াৰ্ছ, কাৰোবাৰ আণ্ডাৰলাইন কিবা প্ৰব্লেম আছে, কোনোবা কেঞ্চাৰ পেচেণ্ট, তেনেকুৱা মানুহ এনেকুৱা নহয় যে মানুহ ঢুকোৱা নাই, কিন্তু যিটো পৰিস্থিতি আমাৰ মিডিয়াই দেখালে, মই কোনো চাংঘাইত থাকি কৈছোঁ, কোনো সেইটো পৰিস্থিতি নাই। মোক বহুতে সেইটো বস্তু আপডেট কৰিবলৈ কৈছিল, আৰু মই এনেকুৱা নহয় যে দিল্লী মিডিয়া হাউচৰ পৰাই ফোন পাইছিলোঁ, কিন্তু তেওঁলোকতো মই ক'বলগীয়া হ'ল লাষ্টত, যিটো মই নিজে এক্সপিৰিয়েঞ্চ কৰা নাই, মোৰ নিজৰ লাইফটোৱে নৰ্মেল চলি আছে, মই কেনেকৈ কওঁ যে পৰিস্থিতি ইমান বেয়া হৈ গৈছে। বেয়া হৈছিল, বেয়া হৈছিল আৰু এতিয়াও আছে তাত ইনফেকশ্যন, কিন্তু সেইটোও নহয় যিটো মিডিয়া হাউচে দেখাইছে। আচ্ছা, আপুনি ক'ব বিচাৰিছে যে মিডিয়া হাউচে যিখিনি দেখুওৱা গৈছে সেই পৰিৱেশ তাত নাই, নাই নাই 50% হৈ যদি মানে ইয়াত 80% দেখুওৱা হৈছে, 50% হৈছে, 90% দেখাইছে। Sorry, I'm so sorry. মই তোমাৰ বিজ্ঞান বহি পেলাই প্ৰত্যক্ষ দৰ্শীয়ে কৈছে, তাত থাকি বাস্তৱিক অভিজ্ঞতা কৈছে, গতিকে আমি মানি ল'ব লাগিব, দেই গতিকে আমি মানি ল'ব লাগিব। Yes, একো নাই। এই যে আচলতে চীন ভাৰতৰ সম্পৰ্ক, এই সম্পৰ্কটোক লৈ আচলতে নতুনকৈ কোৱাৰ প্ৰয়োজন নাই, গতিকে আপুনি যিহেতু তাত থাকি, আমি ক'ভিডৰ বাস্তৱিক অভিজ্ঞতা আপোনাৰ পৰা জানিলোঁ, তাত কিবা প্ৰভাৱ পৰে নেকি আচলতে চীন ভাৰতৰ সম্পৰ্কটোক লৈ, আপোনাৰ যিহেতু আপুনি তাত থাকে, তাত কিবা প্ৰতিফলিত হয় নেকি? তুমি নাজানো, মই ক'লে বিশ্বাস কৰিবা নাই, একোৱে প্ৰতিফলিত নহয়, নহয় একোৱেই নহয়, মানে একোৱেই নাই। কোনো মিডিয়াই বহুত কমেই কভাৰ কৰে তাত, কাৰণ তাত এটা বস্তু মানে বিলিভ কৰে চাগে যে গভৰ্ণমেণ্টে গভৰ্ণমেণ্টৰ, চৰকাৰে চৰকাৰৰ কাম কৰে, মিউজিচিয়ানে মিউজিচিয়ানৰ কাম কৰে, কোনোবা ইঞ্জিনিয়াৰে ইঞ্জিনিয়াৰ কাম কৰে। কিছুমান বস্তু মিডিয়াত অকণমান কণ্ট্ৰলো আছে দেই, মই নকওঁ যে মিডিয়াত কণ্ট্ৰল নাই, কিন্তু ভাৰত আৰু চীনৰ যিটো প্ৰব্লেম চলি আছে, আছে ইমান দিনৰ পৰা, বছৰ বছৰৰ পৰা চলি আছে, কোনো ধৰণৰ মিডিয়াই কেতিয়াও ৰিফ্লেক্ট নকৰে। চাইনিজ মানুহে কেতিয়াও কথা নাপাতে, মোৰ বহুত চাইনিজ ফ্ৰেণ্ড আছে, চীন দেশৰ বন্ধু আছে, কোনো কেতিয়াও কথাও নাপাতে, কেতিয়াও কোনো এই প্ৰসংগত তেনেকুৱা ধৰণৰ কেতিয়াবা যিবিলাক প্ৰসংগ ওলায়ো, তেহেঁতে আমাৰ কি কৰিবলগীয়া আছে এইবিলাক লৈ পেলাই, বৰ্ডাৰত প্ৰব্লেম তাহাঁতক ছল্ভ কৰিবলৈ দিয়ে, সেই এটিটিউডটো তেনেকুৱা। আমাৰ নিচিনা নহয় যে আমি কাইলৈ মানে চবেই আমি ৰাজনীতি জানো, চবেই ৰাজনীতি ভাল পাওঁ, চবেই ডিছকাছ কৰোঁ, সেই বস্তু তাত নাই। মানে কাইলৈ পাৰিলে মোৰ মানে প্ৰাইম মিনিষ্টাৰকো মানে ক্ৰিটিচাইজ কৰিবলৈ যাম, সেই বস্তু তাত নাই, সেই প্ৰব্লেমটো। আচ্ছা, আৰু মিডিয়া অকণমান কণ্ট্ৰল, সেইটো কণ্ট্ৰলত থাকে। শেষত আমি অকণমান চুভৰ পৰাও শেষত কথা পাতিম আৰু এটা গীত শুনিম, অকণমান জানিবলৈ বিচাৰিছোঁ, সেইখিনি সময়ত যেতিয়া ক'ভিডৰ প্ৰথম আচলতে ছিটুৱেশ্যন, প্ৰথমটো ঢৌ, যেতিয়া আপুনি কৈছে যে ইয়াত আমি নাজানোতেই তেতিয়া আপুনি তাত ফেচ কৰিছে গোটেইখিনি কথা, এই যে আপুনি আচলতে তাত থাকি আপোনাৰ সেইখিনি সময়ত যিহেতু আপুনি তাত আছিলে, এটা ভিডিঅ' আপুনি সৰু এটা ভিডিঅ' এৰি দিছিলে আৰু সেই ভিডিঅ'টো খুব বেছি ভাইৰেল হৈ পৰিছিলে, আৰু তাৰপাছত সংবাদ মাধ্যমৰ আচলতে সকলোবিলাক সংবাদ মাধ্যমে আপোনাৰ লগত আচলতে দেখিছিলোঁ টিভিত, সেই ভিজুৱেলছসমূহ আপুনি তালৈ দিছিলে, আপুনি অকলশৰে ওলাই আহিছিলে ৰাজপথলৈ, আৰু তেনে সেইখিনি অভিজ্ঞতা অকণমান জানিব বিচাৰিছোঁ, সেই বিশেষ ভিডিঅ'টো খুব ভাইৰেল হৈছিলে আপোনাৰ। অঁ, এইটো 2020 মাৰ্চত লকডাউনৰ ষ্টাৰ্টতে মই এটা ভিডিঅ' বনাইছিলোঁ, এইটো অসমত আচলতে ভাইৰেল হৈ গৈছিলে। ভিডিঅ' বনোৱাৰ উদ্দেশ্যটো আছিলে মানুহখিনিক এটা মানে আমি যিহেতু এইটো বস্তু এক্সপিৰিয়েঞ্চ কৰিলোঁ, অভিজ্ঞতা আমাৰ হ'ল যে ক'ভিড কি কি কৰিব লাগে, যেনে হাত ধুব লাগে, চেনিটাইজাৰ ইউজ কৰিব লাগে, মাস্ক পিন্ধিব লাগে, মানে পাৰিলে ঘৰৰ বাহিৰৰ পৰা ওলাই যাব নালাগে, সেই বস্তুখিনিয়ে মই কৈছিলোঁ মানুহখিনিক অকণমান হেৰি কৰিবৰ কাৰণে। তাৰপিছত সংবাদ মাধ্যমৰ পৰা যেতিয়া কাৰণ চাইনাই কণ্ট্ৰল কৰিবলৈ সক্ষম হ'ল, উহানত লকডাউন 75 ওলাই আহিলে মানুহ, চাংঘাই খুলি গ'ল, তেতিয়া সেইটো
ইয়া যেতিয়া মই বিভিন্ন ধৰণৰ নিউজ চেনেল সব নিউজ চেনেলকে যেতিয়া মই দিলোঁ মানে আপডেট কৰিলোঁ কি হ'ল কি নাই খুব ভাল লাগিলে মানুহখিনিক মানে মই জনাব এটলিষ্ট মই কিবা এটা কামত আহিলোঁ অসমবাসীৰ কাৰণে সেই অভিজ্ঞতাটো মানে সেই সেইটো বহুত ভাল লগা ভাল লগা এটলিষ্ট মানুহখিনিয়ে চালে বুজি পালে মানে ভাবিলেও এজনী মানুহ এটা চিন্তা আচলতে যদি আমি এক কথাত কওঁ যে মধুমিতা বায়ে যদিও সাংহাইত আছে শিপা পাহৰি যোৱা নাই কোভিড কি মানে কি প্ৰথমতে 12-13 জানুৱাৰী যদি মোৰ সঁচা মই ভালকৈ মনত আছে যে 12-13 জানুৱাৰী মই 2020ত মানে এটা মানে ৰিউমাৰ এটা আহি হৈ গৈছিল যে কিবা এটা বেমাৰ এটা ওলাইছে তেতিয়া ইনফ্লুৱেঞ্জা টাইপৰ তেতিয়া আমি ভাবিছোঁ ইমান কোনো ইম্পৰ্টেঞ্চ দিয়াই নাছিলে আচলতে ইনফ্লুৱেঞ্জা মানুহে ভাবিলে যে নৰ্মেল বেমাৰ ঠিক হৈ যাব কিন্তু তাৰপিছত 22-23 জানুৱাৰী 2020ত যেতিয়া উহানত লকডাউন দি দিয়া হ'ল তেতিয়া আমি প্ৰথম কোভিডৰ মুখামুখি হৈছিলোঁ কিন্তু সেইটো সময়ত কিন্তু মই সঁচা কথা আজি যদি কওঁ বহুত ভয় খাইছিলোঁ মানে তেতিয়া ভয় খাইছিলোঁ বেমাৰটোৰ বিষয়ে আমি একো নাজানো কোনো একো নাজানে এটা বস্তু গম পাওঁ যিটো বতাহৰ পৰাই আহে মই কাৰোবাক মানুহক লগ পালেই আহে নে কেনেকৈ হয় বেমাৰটো সংক্ৰমিত নে অন্য কিবা কাৰণ বেমাৰটোৰ সেইবিলাক আমি একো নজনাৰ কাৰণে প্ৰথম কেইদিনমান আমি কিন্তু সঁচাকৈ বহুত ভয় খাইছিলোঁ কিন্তু লাহে লাহে কি হ'ল উহানত সিহঁতি লকডাউন দি দিলে আৰু চাংঘাই বা বেইজিঙত আচলতে কেতিয়াও লকডাউন দিয়াই নাছিলে নাই দিয়া কাৰণ তাহাঁতৰ মানুহবিলাক বহুত ডিচিপ্লিন হয় সেইটো কাৰণে সেইটো সময়ত কি কৰিলে মানুহবিলাকে ভয় খাই পেলাই চব নিজে নিজেই ঘৰৰ ভিতৰত সোমাই গ'ল আমি অলমষ্ট 2 মাহ 2.5 মাহ 1.5 মাহ মানে চাগে উহানতো 75 ডেজ আছিল লকডাউন চাংঘাইও অলমষ্ট 30-35 দিন বাদ মানুহবিলাক অফিচ অফিচ বন্ধ হৈ গৈছিলে স্কুল বন্ধ হৈ গৈছিলে আৰু মানুহবিলাকো ঘৰৰ ভিতৰতে আছিলে কিন্তু ইনিচিয়েল ষ্টেজটো অকণমান মানে ভয় লগা আছিলে কিন্তু দেই মিছা কথা নহয় আৰু চাংঘাই বুলি কোৱাৰ লগে লগে চাংঘাই যিহেতু লাৰ্জেষ্ট আচলতে পপুলেশ্যন থকা এলেকা হয় বা চহৰ হয় গতিকে তাত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছিলে য'ত জনবসতি বেছি তাত আমি বাতৰি পৰিৱেশন কৰিছোঁ বা দেখিছোঁ আপুনি যিহেতু তাত আছেই নিজে কেনেকুৱা ধৰণৰ চিটুৱেশ্যন আপুনি দেখিছিলে 2020ততো বিশেষ মানে মানুহবিলাক ঘৰৰ ভিতৰতে সোমাই গৈছিল চ' 2020ত কোনো কোভিডৰ কথা একো গমেই পোৱা নাছিলে সেইটো সময়ত কোনো ধৰণৰ টেষ্ট RT-PCR টেষ্ট নাছিল কোনো একো নাজানিছিল মানুহবিলাক জাষ্ট ঘৰৰ ভিতৰত সোমাই গৈছিল ইনহেল কৰা কোনোবাই কিবা ভিক্সৰ টাইপৰ কিবা বস্তু ইউজ কৰা নিজে যিবিলাক আমি ঘৰত যিবিলাক কাম কৰিব পাৰি মুহূৰ্তটো মানুহে ক'লে যে হালধি বেছিকৈ খালে কোভিড নহয় এনেকুৱা ধৰণৰ বহুত বিভিন্ন ধৰণৰ ৰিউমাৰ সেইটো সময়ত কিন্তু সেইটো সময়ত বিশেষ একো মানে এনেকুৱা এক্সপিৰিয়েঞ্চ নাছিলেই কিন্তু এতিয়া 2022ত যোৱা বছৰ যেতিয়া 3 মাহ লকডাউন দিয়া হ'ল সেই 3 মাহ কিন্তু মানুহবিলাকে কিন্তু মানে ভয় তেনেকৈ খোৱা নাছিল কিন্তু শেষৰ পিনে মানুহবিলাক আচলতে ফ্ৰাষ্ট্ৰেট হৈ গৈছিল যিটো আমাৰো হৈছিলে ইণ্ডিয়াটো হৈ গৈছিলে পিছৰ ফাললৈ কাৰণ আপোনালোকে প্ৰথম অৱস্থাত সেইখিনি ফেচ কৰিছে